Twinning. লগতে মই আপোনালোক দেখাই আছিলু এটো নৌখালিকাই ওয়াটারফল আৰু কৈছিলু দাৰবৰ উছৰলে আহিব আৰু চাও ইতিয়া দাৰবৰ উছৰলে আহি গল একদম হাতেৰে সুব পৰা জায়গা আছে চাও হাই হেল্লো নমস্কাৰ আজি আৰম্ভণি আমি যত আছিলো কালি লজত আছিলো লজৰ পৰা আৰম্ভ কৰিছোঁ এতিয়া ৰাতিপুৱা প্ৰায় 6 বাজিছে তো প্ৰায় সবেই ওলাই ৰেডি হৈ গৈছে কালি যেহেতু কিছুমান জেগা চাবলৈ থাকি গ'ল তো ইয়াৰ পৰা অলমষ্ট 4 কিলোমিটাৰমান হ'ব আমাৰ ছেভেন ছিষ্টাৰ আছিলে আৰু কেব এটা আছিলে তো এই দুটা চাবলৈ থাকি গ'ল আজি চাম আৰু ডাউকি যাম ডাউকিত আমি ৰোডছ ব্ৰিজ চাম অন্যান্য কিছুমান জেগা আছে সেইবোৰ চাম কালি আমি এখন হোটেলতে থাকিলোঁ এখন লজতে থাকিলোঁ তো এতিয়া সব ওলাই রেডি আপোনালোকে ওলাই হলনে অঙ্কুৰ তুমি আজি যাব নালাগে দিয়া ইয়াতে থাকা তো ওলাই রেডি হৈ গ'ল গাড়ী ষ্টাৰ্ট দিলে আজি ক'ত ক'ত যাম আজি এতিয়া যাম ডাউকি এতিয়া ডাউকি নে ছেভেন ছিষ্টাৰ ছেভেন ছিষ্টাৰ সৰি ছেভেন তাৰপিছত ডাউকি যাম ডাউকিৰ পৰা বেগম আকৌ আহি মাউলি লং ডাউকিত চাবলগীয়া কি কি জেগা আছে কৈ দিয়কচোন মই নাজানো ডাউকিত বিশেষকৈ ফুটব্ৰিজ আছে ফুটব্ৰিজ আৰু মাউলি লঙত পৰে তাৰপিছত আপোনাৰ এনেকুৱা বাংলাদেশ বৰ্ডাৰ হয় এইবিলাক পাব মানে দেখা পাম আৰু কিবা কিবি দেখিলে চবেই গমেই পাই যাব আৰু ন সাত বাজি গ'ল তো আমি 6টা বজাত ইয়াৰ পৰা ওলোৱাৰ কথা আছিলে কিন্তু অলপ দেৰি হৈ গ'ল ৰাতি খোৱা দেৰি হৈ গ'ল তো উঠাও দেৰি হৈ গ'ল চ' এতিয়া 7টা বাজিছে ইয়াত আমাৰ বেছি চাবলগীয়া জেগা নাই ইয়াত আছে ছেভেন ছিষ্টাৰ আৰু কেভ ন এই দুটা জেগা চোৱাৰ পাছতে আমি ডাইৰেক্ট যাম টু ডাউকি তো ডাউকিটো চাবলগীয়া জেগা আছে সেইখিনি আপোনালোকক দেখাই থাকিম ফাইনেলি আমি পাই গ'লোঁ ছেভেন ছিষ্টাৰ আৰু ইয়াৰ ভিউটো চাওক এইফালে আছে ছেভেন ছিষ্টাৰ ৱাটাৰফল আৰু এইফালে এইকেইটা এইকেইটা বুলি যে কৈছোঁ ইয়াত এটা দুটা নহয় এখন ডাঙৰ চহৰ বুলিয়েই ক'ব পাৰি তাতে আছে বুজিছে এই গোটেইখিনি ঘৰ ইয়াৰ ওপৰত আৰু এইটো এইফালে ঘৰ গোটেইখিনি ঘৰ আৰু এইফালে ৰাস্তা দেখিছে এইটো মোৰ আঙুলিটোৰ চিধা চিধা থাকে এই গোটেই ৰাস্তা এনেকৈ গৈ হয়তো ইখন টাউনৰ লগত সিখন টাউন সেইটো জেগাৰ পৰা সেইটো জেগাৰ ইয়াত সংলগ্ন কৰাকৈ এইবোৰ ৰাস্তা আছে এই ৰাস্তা এনেকৈ কৰি যায় গম পাইছেনে তো আৰু এইফালে যিবোৰ ৱাটাৰফল যিবোৰ বৈ গৈ আছে জলপ্ৰপাত এইটো এনেকৈ কৰি তলদি গৈ আছে এইফালে চেলফি পৰ্ব চলি আছে প্ৰত্যেকৰে অংকুৰ ঐ তুমি যে য'ত উঠিছা ইয়াৰ পৰা যদি তুমি নামি যোৱাচোন ভয় লগা বিষয় এইটো ভিউটো আৰু ভাল লাগিছে চাওক এনেই তাৰ পৰা পানীটো বৈ আহি আছে ইমান এটা ধুনীয়া নিৰ্জৰা দেখি ওচৰলৈ নহাকৈ থাকিব পাৰিনে চ' মই আহিলোঁ ওচৰলৈ আৰু আপোনালোকক দেখুৱাইছোঁ ওচৰৰ পৰা এইটো আছে চেৰাপুঞ্জিৰ ছেভেন ছিষ্টাৰৰ অপজিট ছাইডে যদি আপোনালোকে চেৰাপুঞ্জি আহে আৰু ছেভেন ছিষ্টাৰ চাবলৈ আহে তেনেহ'লে এইটো নোচোৱাকৈ নাযাব এটা সুন্দৰ চাওক নিৰ্জৰা বৈ গৈ আছে আপোনালোকৰ চাই ভাল লাগিব আগতে আমি কিবা কেলেণ্ডাৰ চেলেণ্ডাৰত এনেকুৱা ফটো দেখা পাইছিলোঁ ৱেলকাম টু মাউছমাই কেভ মাউছমাই কেভ তো এইটো ভিতৰত আমি গ'লে এইখিনি দেখাব পাৰিম ফাইনেলি আহি পাই গ'লোঁ কিন্তু ভিতৰত গ'লে গম পাম এতিয়া খুলিছেনে নাই প্ৰায় এতিয়া কেইটা বাজিছে
আঠটালে দহ মিনিট আছে। তো আমি প্রথম দর্শন, ইয়াত মানুহ অহাই নাই, তো দোকানবোৰ খোলাই নাই, তো অলপ লেটকৈ খুলে থাকে। আঙ্কল কিতনা বাজে খুলে গা হো গিয়া হো গিয়া। মাউসমাই কেভ চাবলৈ আহি আছো, তো আমি ফার্স্ট মানুহ অহা নাই কারণ আমি সোনকালে গুছি আহিলো, কারণ অন্যান্য জায়গাও চাবলগীয়া আছে। ডাউকি যাব আছে, রুচ ব্রিজ চাব আছে, এটু চাওক না, এটু শিলেই ন, এটু শিল নে কি, এটু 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 শিল, এটু শিল চাও। বহুত মানুহ হলে যাবলৈ ভয় নালাগে। অ বোলা তোমাৰ সাহসটো চাওঁ দি। অ উত্তম দাহঁত অহা নাই, এই উত্তম দাহঁতক লৈ নাছিলে, সাহসী চলি, সেই ময়ো সোমাইছোঁ, যাই যাওক গৈ থাকক। কৃষ্ণ বোলা বোলা গৈ আছো, রাস্তা দেখিছে রাইস, আমি এনেকে ফাঁকে ফাঁকে সোমাইছো। প্রকৃতির কি সৃষ্টি, এ মানুষে বনোয়া বস্তু নহয়, এইবোৰ প্রকৃতিয়ে বনাইছে, এইবোৰ ভগবানের সৃষ্টি সব। কিছুমান জায়গা এৰিছে, ইয়াত সৰু বাচ্চা লৈ অহাটো কেতিয়াও সম্ভৱেই নহয়। আৰু ভয় লগা নাই বাৰু, গেট ইয়ৰ ফটোগ্ৰাফছ ইন ট্ৰেডিশ্যনেল খাচী এটায়াৰ। আমি এইফালে ৰাস্তাটো দি গৈছিলোঁ, এইটো ৰাস্তা দি গৈছিলোঁ, এনেকৈ গৈ আমি গুহাৰ ভিতৰতে সোমাই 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 আৰু ওলাই আহিলোঁ এইটো ছাইডে, এইফালেদি ওলাই আহিলোঁ। তো ভিতৰৰ দৃশ্যটো দেখালোঁৱেই, অলপ ভয়ংকৰ, ভয় লাগে, অকলে নোৱাৰিম প্ৰথম কথা, আৰু দ্বিতীয় কথা ৰাতি হ'লেতো আৰু বেছি ভয় লাগিব। আমাৰ তাত এইটো ছিজনত শ্বাৰ্ট পিন্ধাটো দূৰৰ কথা, গেঞ্জি পিন্ধিবলৈ আমি গৰমত অশান্তি পাওঁ, কিন্তু শ্বিলঙৰ জলবায়ু যিহেতু শীতল হয়, তো ইয়াতে স্কুলীয়া ষ্টুডেণ্টবোৰে চুৱেটাৰ পিন্ধি আহিছে, দেখিছেই। এইবাৰ আহি আছোঁ আমি নখালিকাই ৱাটাৰফল, আৰু এইটো আটাইতকৈ ভাল লগা এটা ৱাটাৰফল আপোনালোকক ওচৰৰ পৰা দেখুৱাম। তো গৈ আছোঁ আমি, এইটো একদম পাহাৰৰ ওপৰ অংশত আমি গৈ আছোঁ, একদম ওপৰ অংশত। তো তাৰ পৰা আপোনালোকক দেখুৱাম সুন্দৰ এটা ৱাটাৰফল, নখালিকাই ৱাটাৰফল। তো চাই থাকক ভিডিঅ'টো শেষলৈকে, আৰু ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহিছোঁ আৰু, বৰষুণ নহ'লেতো কথাই নহ'ব, কাৰণ বৰষুণ লাগিবই শ্বিলং, শ্বিলং চেৰাপুঞ্জিত বৰষুণটো নন ষ্টপ থাকেই, তো আজিকালি অসমতেই নন ষ্টপ বৰষুণ হৈ থাকে, তো শ্বিলঙত কিয় নহ'ব। তো বৰষুণৰ মাজত আমি আহি আছোঁ নৌখালিকাই চাবৰ কাৰণে আহি আছোঁ, নৌখালিকাই ৱাটাৰফল। অলপ বৰষুণ দি আছে কিন্তু চাবতো লাগিবই, চাওক ভিউটো চাওক কিমান ধুনীয়া এটা ভিউ। এইটো হৈছে নৌখালিকাই ৱাটাৰফল, তলত যাব পৰাতে ভাল আছিলে কিন্তু ৰাস্তা নাই নেকি, ডাৱৰবোৰ ওচৰলৈ আহি আছে, দেখিছে ক্ৰমান্বয়ে ওচৰলৈ আহি আছে, একদম হাতেৰে চুব পৰা হৈ যাব, ৰখ আৰু অলপ ৰখি থাকক।
তলত যাব মন আছিল কিন্তু উছৰ পৰা এটো ওয়াটারফল নৌখালিকাই ওয়াটারফল তো সাবৰ কাৰণে মন আছিল নৌখালিকাই নৌখালিকাই ওয়াটারফল তো ৰাস্তাও আছিল কিন্তু ৰাস্তা আছিল কিন্তু কিমান দূৰ যাব পাৰি না জানো এফালে ৰাস্তা আছে সব এটো এটো ৰাস্তা আছে এফালে দি যাব পাৰি তো কিমান দূৰ যাব পাৰি তালৈকে যাব পাৰি নে নোৱাৰি না জানো তো এতিয়া যাবলৈও আকৌ বেলেগ জেগা চাব আছে নহয় বেলেগ জেগা চাব থকাৰ কাৰণে এতিয়া তললৈ নানাম আৰু ইয়াৰ পৰাই দেখাইছোঁ আপোনালোকে ইয়াৰ পৰাই চাওক আৰু এইটো আৰু ইয়াতে অকল এইটোৱেই ৱাটাৰফল নহয় ইয়াৰ লগতে আৰু বেলেগ বেলেগ ৱাটাৰফল কিছুমান আছে কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিম কাৰণ কেমেৰা নাহে কিছুমান ৱাটাৰফল আছে সৰু কমকৈ পানী বৈ আছে কাৰণে আমি মানে দেখাব পৰা নাই কিছুমান জেগাত মানে কমকৈ পৰি আছে এতিয়া এইটো আমি স্পষ্টকৈ মন কৰি আছোঁ পানী পৰিছে কিন্তু এই কাষতো পৰি আছে এই কাষতো পৰি আছে এইটো দেখিছে ইয়াতো পৰি আছে কিন্তু ইয়াত বেছিকৈ পৰাৰ কাৰণে দেখিছোঁ এনেকৈ বিভিন্ন জেগাত ৱাটাৰফলেই ৱাটাৰফল ইয়াতে কেৱল এটাই ৱাটাৰফল বুলি নহয় চবফালে ৱাটাৰফলেই আছে আপুনি পাহাৰত যদি ভালকৈ মন কৰে জেগাই জেগাই ৱাটাৰফল আছেই কিছুমান জেগাত বেছিকৈ পৰিছে কিছুমান জেগাত কমকৈ পানী পৰি আছে সেইকাৰণে কেমেৰাত হয়তো কিছুমান দেখা নাপাব কিন্তু চবতে ৱাটাৰফলেই আছে এটা ভাল ভিউ চাওক পানীখিনি যে একদম ধোঁৱা নিচিনা লাগি আছে চাওক ধোঁৱা হয়নে চাওক অলপ আগতে মই আপোনালোকক দেখাই আছিলোঁ এইটো নৌখালিকাই ৱাটাৰফল আৰু কৈছিলোঁ ডাৱৰবোৰ ওচৰলৈ আহিব আৰু চাওক এতিয়া ডাৱৰবোৰ ওচৰলৈ আহি গ'ল একদম হাতেৰে চুব পৰা জেগাত আছে চাওক হাতেৰে চুব পৰা জেগাত আছে চাওক একদম আৰু ওচৰলৈ আহিব আৰু ওচৰলৈ আহিব আহি আছে চাওক পুৰা ফুল স্পীডত আহি আছে ডাৱৰবোৰ আহি আছে চাওক কি ধুনীয়া এটা পৰিৱেশ বাপৰে বাপ মানে যিসকলে ইয়াতে আহি ওচৰৰ পৰা চাইছে তেখেতসকলে ফিল কৰিব পাৰিব কিমান ভাল লাগিছে মোবাইলত হয়তো ভালকৈ অনুভৱ কৰিব নোৱাৰিব আপোনালোকে মই অলপ আগতে কৈ আছিলোঁ এইটো ৱাটাৰফল আৰু আঁতৰত আছিলে ডাৱৰবোৰ মই কৈছিলোঁ ওচৰলৈ আহিব আৰু সুধিছে মোৰ কথা কেনেকৈ শুনিছে ওচৰলৈ গুচি আহিছে হয়নে মন্দি কথা শুনিছেনে ফটো উঠিবৰ কাৰণে সাজু আছে মই ভিডিঅ' কৰি আছোঁ অ'হো চাওক না ভিউটো চাওক অ'হো আমাৰ গাত লাগি আছে এতিয়া আমাৰ ডাৱৰবোৰে এতিয়া গাত খুন্দিছে চাওক ৱাটাৰফলটো নেদেখা হ'ম আৰু এতিয়া ডাৱৰে ঢাকি দিব ভিউ চাওক ভিউ চাওক ভিউ চাওক মই আৰু একো নকওঁ খালি ভিউটো চাব কওঁ আৰু ৱাটাৰফলটো ঢাকি দিলে চাওক নৌখালিকাই ৱাটাৰফল এতিয়া ডাৱৰে ঢাকি দিলে এইটো এয়া চাওক ডাৱৰ হাতৰে চুই আছোঁ দেখিছে ৱাটাৰফলটো এতিয়া নাই চাওক এইকণতে ৱাটাৰফলটো আছিলে ৱাটাৰফল থাকি দিলে ডাৱৰে ৱাটাৰফল থাকি দিলে ভিউটো চাওক ৰে কি ক'ম মানে আজি কিবা আকাশলৈ উৰি যোৱা নিচিনা লাগিছে হাঁহিটো মজা লাগিছে যে ওচৰ আজি এই ভিডিঅ'টো তিনিটা জেগা দেখুওৱা হৈছে তো মৌসমাই কেভ দেখালোঁ ছেভেন ছিষ্টাৰ ৱাটাৰফল দেখালোঁ আৰু নৌখালিকাই ৱাটাৰফল দেখালোঁ তো আপোনালোকে চাই কেনেকুৱা পালে জনাব এইবাৰ আমি গৈ আছোঁ ডাউকিলৈ তো কিন্তু ডাউকিৰ ভিডিঅ'টো এই ভিডিঅ'টোত আপলোড নকৰোঁ নেক্সট ভিডিঅ'ত আপোনালোকক ডাউকিৰ গোটেই দেখাম বাংলাদেশ বৰ্ডাৰ দেখাম ক্লিন প্লেচ দেখাম ৰোড ব্ৰিজ দেখাম তো সেইটো জাকাজ ভিডিঅ' হ'ব তো আশা কৰোঁ মোৰ ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব যদি ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট এটাতো কৰিব লাগে ন তো আশা কৰোঁ কৰিব বন্দিমান কি খাবা হে ৰুটি তুমি কি খাবা লুটি খাবা লুটি খাব খুৰি কি খাব আপুনি কি খাব আপুনি কি খাব এইফালে খুৰি মধুস্মিতা বৰ্ণিমান তুলিকি চবেই খোৱাবাৰ লাগি আছে আৰু ইয়াৰ পৰা এটা ভিউ দেখাই আছোঁ আপোনালোকক এইফালেতো ৰাস্তা আছে দেখিছে এই ৰাস্তাটোদি আমি আহিলোঁ চেৰাপুঞ্জীৰ পৰা অহা ৰাস্তাটো চেৰাপুঞ্জীৰ পৰা এইফালে আহিলোঁ আহি ইয়াতে আমি ৰখিলোঁ এতিয়া আমি ইয়াত কিবা এটা খালোঁ আৰু এই ৰাস্তাটোৰ পাহাৰটোৰ ওপৰত দেখিছে এইটো মেবি লজ হ'ব চাওকচোন তাতে ৰখি ইয়াতে থাকিব পৰা যায় ষ্টে কৰিব পৰা যায়